হয় অখিম বৰা মই শুনি পাইছে হয় আসলে খুব সৰুকে হয় মই শুনি আছো হোমেন বৰগোহাঁইৰ যি অৱদান সেই আচলতে এটা এখন বিশাল কিতাপৰ সমান বা এখন সৰু এখন কিতাপ লিখিও হয়তো শেষ কৰিব নোৱাৰি কাৰণ তেওঁ গোটেই জীৱনটো এখন আচলতে কিতাপত পৰিণত হৈছে এখন মহৎ গ্ৰন্থত পৰিণত হয় অৱশ্যে আমাৰ কেইবাজনো বিশিষ্ট সাহিত্যিক বিশিষ্ট পণ্ডিতে তেওঁৰ গোটেই জীৱনী লিখিছে বা তেওঁৰ ওপৰত সম্পাদনা কৰা গ্ৰন্থ ওলাইছে আৰু তেওঁক লগ পোৱা বিভিন্ন স্তৰৰ লোক সাহিত্যিক হওক সাংবাদিক হওক কবি হওক হোমেন বৰগোহাঁইৰ অৱদান সৃষ্টিৰ বিষয়ে বিভিন্ন কথা লিখি থৈ গৈছে তিনি চাৰিখন গ্ৰন্থ তেনেদৰে প্ৰকাশিত হৈছে এইখিনিতে আৰু এটা কথা হোমেন বৰগোহাঁই ছাৰৰ বিষয়ে আৰু এটা কথা ক'ব পাৰি যে তেখেতে প্ৰথমে চৰকাৰী চাকৰি কৰিছিল আৰু খুব তেতিয়াৰ দিনৰ এ চি এছ তেতিয়াই এ চি এছ পাইছে স্বাভাৱিকতে তেওঁ সেইটো এটা লোভনীয় চাকৰি কৰিছিল আৰু পিছলৈ হয়তো তেওঁ আৰু শীৰ্ষ পদত অধিষ্ঠিত হৈ হয়তো আজি তেওঁ অৱসৰ লৈ সাহিত্য চৰ্চা কৰি থাকিব পাৰিলেহেঁতেন কিন্তু তেওঁ কিন্তু মাত্ৰ 10-12 বছৰ চাকৰি কৰি তেওঁ সেই চাকৰি ত্যাগ কৰি সাংবাদিকতাৰ দৰে এই ক্ষেত্ৰখনলৈ আহিছিল আৰু তেতিয়াই হয়তো আমি গম পাব পাৰোঁ যে তেওঁ আচলতে কিমান সমাজখনৰ প্ৰতি বা সাংবাদিকতাৰ প্ৰতি তেওঁ আগ্ৰহ অনুভৱ কৰিছে কাৰণ সেইকণ সময়ত অসমৰ সাংবাদ জগতখন খুব নিষ্কলুষ নাছিল বা খুব এইটো এটা খুব সহজ পথ নাছিল এইটো এটা প্ৰত্যাহ্বানমূলক পথ আছিল এতিয়া যেনেদৰে বিভিন্ন সা সুবিধা আহিছে বিভিন্ন ধৰণৰ আজি তথ্য প্ৰযুক্তিৰ যুগ আহিছে তেতিয়া কিন্তু খুব সীমিত পৰিসৰত সাংবাদিকতা আৰম্ভ হৈছিল আৰু তেতিয়াই আজিৰ পৰা 50-60 বছৰ আগতেই তেওঁ এটা চৰকাৰী চাকৰি এৰি এটা এটা নিৰাপত্তা সুৰক্ষা সুৰক্ষিত জীৱন এৰি তেওঁ এটা অনিশ্চিত জীৱনলৈ ঘূৰি আহিছিল আৰু তেওঁ কিন্তু সেই সাংবাদিকতাৰ নিষ্ঠাৰে আজিলৈকে মৃত্যুৰ আগমুহূৰ্তলৈকে পালন কৰি গৈছিল আৰু এটা কথা বহুতে হয়তো নাজানে তেওঁ ব্যক্তিগত জীৱনৰো কিছুমান সংঘাত বিপৰ্যয় গৈছে যিবোৰ তেওঁ কিন্তু লুকঢাক নকৰাকৈ তেওঁ কেইবাখনো আত্মজীৱনীমূলক গ্ৰন্থত বিশেষকৈ আত্মানুসন্ধান তাৰপাছত তেওঁ লিখিলে ধুমুহা আৰু ৰামধেনু ধুমুহা আৰু ৰামধেনু তেওঁ দুখন আত্মজীৱনীমূলক গ্ৰন্থ তাৰ উপৰিও তেওঁ লিখিছিল যে মোৰ হৃদয় এখন যুদ্ধক্ষেত্ৰ মোৰ হৃদয় এখন যুদ্ধক্ষেত্ৰ গ্ৰন্থখনত তেওঁ আচলতে তেওঁ জীৱনলৈ অহা সংঘাত তেওঁ ল'ৰা দুটাক লৈ তেওঁ কেনেদৰে বিপদত পৰিছিল বা তেওঁৰ পত্নী সুলেখিকা উপন্যাসিকা নিৰুপমা বৰগোহাঁইৰ লগত তেওঁ বিবাহ হৈছিলে আৰু নিৰুপমা বৰগোহাঁইৰ লগত তেওঁ পৰৱৰ্তী পৰ্যায়ত বিচ্ছেদ হ'ল গতিকে সেই কাহিনীবিলাকো সেই কথাবিলাকো তেওঁ লিপিবদ্ধ কৰি থৈ গৈছে আৰু হয়তো তেওঁ খুব কিছু পৰিমাণে খুব অহংকাৰী আছিল বা কিছু পৰিমাণে তেওঁ খুব নিজকে তললৈ নমাব খোজা নাছিল বা কোনো ধৰণৰ কম্প্ৰমাইজ তেওঁ কৰিব নোখোজে সেয়া সমাজৰ ক্ষেত্ৰতে হওক বা কোনো ব্যক্তিৰ ক্ষেত্ৰতে হওক বা সংসাৰৰ ক্ষেত্ৰতে হওক তেওঁ মানে খুব নিজৰ মতে চলা ব্যক্তি আছিল সেইকাৰণে হয়তো তেওঁ বিভিন্ন কাৰণত তেওঁ অকলশৰীয়া জীৱন এটা আচলতে পচন্দ কৰিছিল আৰু সেই অকলশৰভাৱেই তেওঁ এটা সৰু ঘৰত আজি বছৰৰ পাছত বছৰ থাকি অসমীয়া সাহিত্যলৈ বিশাল অৱদান আগবঢ়াই থৈ গ'ল আপুনি যিটো কথা কৈছে তাৰ আঁত ধৰি অসীম বৰা তাৰ আঁত ধৰি মই এটা কথা কৈ থওঁ তেওঁৰ এটা অলপ এটা কোট তেওঁ কৰি থৈছিলে যে আপুনি যে ক'লে তেওঁ এটা সৰু ঘৰত বাস কৰিছিল তেওঁ হয়তো অকলে থাকি ভাল পাইছিল তাৰ মাজত কি আছিল জানে বেছিভাগ মানুহেই জীৱনত যিখিনি পালে তাৰ পৰা তৃপ্তি আহৰণ কৰাতকৈ যিখিনি নাপালে তাৰ কথা ভাবি অশান্তি পাই থাকিব খোজে অৰ্থাৎ তেখেতৰ চিন্তা সেয়া অসীম বৰা মই কেতিয়াও সেই ভুল কৰা নাই মই জীৱনত যিখিনি পাইছো সেই আনন্দৰ পাত্ৰত যিখিনি নাপালো তাৰ আক্ষেপৰ বিষ ঢালি আনন্দখিনি নষ্ট কৰিব নোখোজো মই যিখিনি পাইছো সেইখিনিকে বা সংসাৰত কিমান মানুহে পাইছে মই এজন সুখী মানুহ কাৰণ মই জীৱনত যিখিনি পাইছো তাতকৈ বেছি মই একো বিচৰা নাই এই কথাখিনি তেওঁ চাওক আপুনি কেনেধৰণে তেওঁৰ চিন্তাধাৰাটো ক'ত আপুনি যে ক'লে তেওঁ আচলতে বহু বিশেষ একো বিচৰা নাছিল এটা সৰু ঘৰতে তেওঁ বাস কৰিছিল অৰ্থাৎ তেওঁ এনেকুৱা ধৰণৰ এগৰাকী স্বনামধন্য সাহিত্যিক সাংবাদিক কিমান অৱদান সাহিত্য জগতৰ কিন্তু তেওঁৰ যিটো জীৱনশৈলী জীৱন প্ৰণালী একেবাৰে সাধাৰণ আছিল আৰু এই কথাখিনিতে সেই কথাখিনি ফুটি উঠিছে হয়নে হয় সেইটোতো হয় হোমেন বৰগোহাঁই আচলতে তেওঁ এবাৰ মোৰ এটা কথা মনত পৰিছে তেওঁ ডাঙৰ পুত্ৰই তেওঁক মানে জয়পুৰত আছিলে জয়পুৰত থাকোঁতে ডাঙৰ পুত্ৰই তেওঁক ফুৰাব লৈ গ'ল জয়পুৰ টাউনখন ফুৰাব লৈ যাওঁতে তেওঁ বিশাল শ্বপিং মল এটাত লৈ গ'ল শ্বপিং মলত তেওঁৰ ডাঙৰ পুত্ৰ তেওঁ বেংকৰ ডাঙৰ বিষয়া আছিল যে শ্বপিং মলত তেওঁ যেতিয়া গ'ল তেতিয়া বহুত আজিকালি এইবিলাক ডাঙৰ চিটিততো শ্বপিং মলবিলাক কিমান বস্তু থাকে কিমান এটা জাক জমকতা সকলো দেখিলে কিন্তু তেওঁ একো বস্তু নল'লে তাৰপিছত বাটত আহোঁতে গাড়ীত থাকোঁতে ল'ৰাটোক কৈছে যে এটা মানুহৰ জীৱন সুখী হ'বলৈ আচলতে ইমানবিলাক বস্তুৰ কোনো প্ৰয়োজনেই নাই
তাৰমানে হেতুৱে প্ৰমাণ কৰে আজি আজি যেটো যান্ত্ৰিক জীৱন বা আজি যেনেদৰে মানুহে সু হাতে বাম হাতে টকা ঘটিছে ধন সম্পত্তি ঘটিছে ঘটি এটা বিলাসী জীৱন কটাব খুজিছে তাৰ বাবে কিন্তু জীৱন পাত পাত কৰিছে ৰাতিপুৱা উঠাৰ পৰা নিশা মাছ নিশালৈকে মানুহ কৰ্মব্যস্ততা আৰু তাৰ গোটেই কৰ্মব্যস্ততাৰ আঁৰত আছিল এটা বৈষয়িক চিন্তা কোনো সমাজৰ বেছি চিন্তা নাই বৈষয়িক চিন্তা এটা ঘূৰি ফুৰিছিল মানুহৰ জীৱন পাত পাত কৰিছে কিন্তু হোমেন বৰগোহাঁই আছিল এটা এক বেলেগ ধৰণৰ মানুহ আৰু সেই দৰ্শন উপলব্ধি কৰিবলৈ হ'লে হোমেন বৰগোহাঁই দৰ্শন উপলব্ধি কৰিবলৈ হ'লে হোমেন বৰগোহাঁই গ্ৰন্থ পঢ়িব লাগিব কাৰণ এজন মানুহ এজন লিখকক বুজিবলৈ পৰা যায় তেওঁ কিতাপৰ জৰিয়তেহে তেওঁ ওচৰৰ পৰা সেইটো কিছু সময় পালে হয়তো দুই এটা কথা বুজিব পাৰি কিন্তু তেওঁৰ যিহেতু লিখক লিখকক বুজিব পাৰি তেওঁৰ লেখাৰ মাধ্যমেৰে গতিকে হোমেন বৰগোহাঁয়ে সেই কামটো কৰিছিল সেই আদৰ্শটো দেখুৱাব খুজিছিল পাপৰি আৰু এটা কথা ক'ব খুজিছোঁ যে হোমেন বৰগোহাঁয়ে মানুহক মৰা মানুহ জীয়াব খোজা এজন লিখক যে যি মানুহ হতাশাত মৰি যাব খুজিছে যি মানুহে জীৱনটোত আৰু একো নাই বুলি ভাবিছে যি মানুহে নিজক লৈ কেতিয়াও আশা নেদেখা হৈ গৈছে তেনেকুৱা মানুহকো কিন্তু সঞ্জীৱনী সুধা দিব পৰা এজনেই লেখক আছিল হোমেন বৰগোহাঁই কাৰণ তেওঁৰ অধিকাংশ গ্ৰন্থ আমি পৰৱৰ্তী পৰ্যায়ত দেখিছোঁ তেওঁ ৰাজনৈতিক কথা বতৰাবিলাক অলপ কম লিখিবলৈ ল'লে তেওঁ সমাজৰ সমস্যাসমূহ প্ৰথম অৱস্থাতে যি ব্যাখ্যা আগবঢ়াইছিল যেতিয়া তেওঁ ডেকা সাংবাদিক আছিল বা সেইটো লিখে কিন্তু তাতকৈ তেওঁ বেছি গুৰুত্ব দিবলৈ ল'লে প্ৰেৰণাদায়ক কথাবিলাকৰ ওপৰত সেই প্ৰেৰণাদায়ক কথাবিলাক তেওঁ বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা বুটলি আনে বিভিন্ন সাহিত্য অধ্যয়ন কৰি দেশী বিদেশৰ সাহিত্য অধ্যয়ন কৰি তেওঁ তাৰ পৰাই সেই যিবিলাক মূল কথা তুলি আনি অসমীয়া পাঠকক দিব খুজিছে যে মানুহ এনেকৈও মানুহ জীয়াই থাকে এনেকৈও মানুহে জীয়াই থকাৰ আনন্দ অনুভৱ কৰে এটা ভৰিৰে কেনেকৈ ফুটবল খেলিব পাৰে এটা ভৰিৰে কেনেকৈ মাৰাথান দৌৰত দৌৰি বঁটা পাব পাৰে তেনেকুৱা ধৰণৰ কথাবিলাক তেওঁ লিখি আনি আমাৰ দৰে সুস্থ সবল মানুহবিলাক যিবিলাক মানুহ দুখন হাত আছে দুটা ভৰি আছে তাৰ পাছতো যে আমি হতাশাত ভুগোঁ একো কৰিব নোৱাৰিলোঁ বুলি ভাবোঁ তেনেকুৱা মানুহক প্ৰেৰণা দিবৰ কাৰণে তেওঁ কিন্তু তাতোতকৈ দুৰ্দশাত পোত গৈ থকা তাতোতকৈ বেয়া জীৱন কটাই থকা মানুহৰ কিছুমান উদাহৰণ তুলি আনি আমাক অনুপ্ৰাণিত কৰে তেনেকুৱা ধৰণৰ বহুত কিতাপ আমাৰ হাতত আছে বা আমি তেনেকুৱা ধৰণৰ বহু কিতাপ আমি পঢ়িবলৈ পাওঁ আৰু তেওঁ জ্ঞানৰ সাধনাত জোৰ দিছিলে যে জ্ঞানেহে আচলতে মানুহক প্ৰকৃত মানুহ কৰি তুলিব পাৰে আৰু সেইকাৰণে হয়তো এই এনেকুৱা এখন জগতত এনেকুৱা এখন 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 সুন্দৰ জগতত তেওঁ পঢ়া শুনাৰ জৰিয়তে সোমাই থকাৰ কাৰণে হয়তো বাহিৰৰ যিবিলাক চৰ্চা বাহিৰৰ যিবিলাক আজি বৈষয়িক চিন্তা চৰ্চা তেওঁ কেতিয়াও প্ৰভাৱান্বিত কৰিব নোৱাৰিলে আৰু তেওঁ যিটো জীৱনৰ প্ৰেৰণা যি কথা কৈছোঁ মই সেই জীৱনৰ প্ৰেৰণা কিন্তু অকল বাহিৰৰ মানুহখিনিৰ ক্ষেত্ৰতে নহয় অসমৰ যিসকল বিখ্যাত শিল্পী সাহিত্যিক আছে তেওঁলোককো কিন্তু তেওঁ অনুপ্ৰাণিত যিসকল যিবিলাক মেগাজিন উলিয়াইছে বা যি যি মেগাজিন উলিয়াইছিলে বা যিবিলাক কাকত আলোচনী সম্পাদনা কৰিছিল তাতো কিন্তু অসমৰ যিবিলাক বিখ্যাত মানুহ যিবিলাক মানুহে সমাজখনৰ প্ৰতি বিশাল অৱদান আগবঢ়াই গৈছিল সেই মানুহবিলাকৰ কিন্তু জীৱনী তেওঁ সুন্দৰভাৱে ছপাইছিল তেওঁলোকৰ সাক্ষাৎকাৰ লৈছিল যাতে মানুহ আগবাঢ়ি যাওক জীয়াই থাকক তাৰমানে হোমেন বৰগোহাঁই মূল মন্ত্ৰটো আছে আৰু এটা কথা যে কোৱা হয় যে আপুনি ভালকৈ জানিব কোৱা হয় যে অসমত বহু বিশিষ্ট সাংবাদিক তেওঁৰ হাততে জন্ম হৈছিল বুলি তেওঁ জন্ম দিয়া বুলি কোৱা হয় গতিকে আপুনি সঠিকভাৱে জানিব এক নম্বৰ কথা দুই নম্বৰ কথা এটা সময় আছিল যেতিয়া শুনিবলৈ পাইছিলোঁ যে হোমেন বৰগোহাঁইৰ আত্মানুসন্ধান পঢ়িয়ে ইমান এটা প্ৰজন্ম অনুপ্ৰাণিত হৈছিল বা আজিলৈকে আজিও বিশেষকৈ ছ'চিয়েল মিডিয়াত তেনেধৰণে বহুতে এই কথাই কৈছে যে আত্মানুসন্ধান পঢ়িয়ে মই জীয়াই থকাৰ প্ৰেৰণা লাভ কৰিছিলোঁ মই প্ৰেক্টিকেল হ'বলৈ শিকিছিলোঁ বাস্তৱ জগতখন মই দেখিছিলোঁ হেৰাই যোৱা বা হাৰি যোৱা জীৱনটোক নতুনকৈ জন্ম দিছিলোঁ গতিকে আপুনি ভাবক যে হোমেন বৰগোহাঁইৰ লিখনিয়ে প্ৰভাৱ কেনেকৈ পেলাইছিল কিমান কেনেধৰণে প্ৰভাৱ বিস্তাৰ কৰিছিল এয়া কিন্তু সাধাৰণ কথা নহয় অসীম বৰা মই দুইটা কথাই আপোনাক কৈছোঁ আপুনি দুইটা কথাই নিশ্চয় তুলি ধৰিব পাৰিব ভালকৈ তাৰমানে অসমত বা গোটেই বিশ্বত বহুত লিখক সাহিত্যিক আছে কিন্তু লিখক সাহিত্যিকে প্ৰভাৱান্বিত কৰিব পৰাহে ডাঙৰ কথা এতিয়া হোমেন বৰগোহাঁই এজন তেনেকুৱা লিখক আছিল তেওঁ লিখিব লাগে দেখি লিখি থকা নাছিল তেওঁ লিখায়ে কিশোৰ তাৰপিছত যিসকলে কলেজীয়া ষ্টুডেণ্ট হওক বা যিসকল বয়সস্থ লোক হওক বা অধ্যাপক হওক সকলো স্তৰৰ লোকক তেওঁ চুই গৈছিল আৰু তেওঁ যিটো গদ্যশৈলী সেই গদ্যশৈলী অসমীয়া সাহিত্যত অদ্বিতীয় তাৰমানে তেনেকুৱা গদ্যশৈলী আজিলৈকে কোনোবাই লিখিছে বুলি ক'ব নোৱাৰি কাৰণ সেই গদ্যশৈলীৰ বাবেই তেওঁ আচলতে খুব জনপ্ৰিয় হৈছিল আৰু সেই গদ্যশৈলীৰ বাবে যিকোনো বিষয় যিকোনো কথা তেওঁ খুব স্পষ্টভাৱে দাঙি ধৰিব পাৰিছিল যিটো বহু লিখকৰ ক্ষেত্ৰত দেখা নাযায় আৰু আমি পৰৱৰ্তী পৰ্যায়ত দেখিছোঁ আৰু আপুনি এটা কথা সুধিছে যে সাংবাদিকতাৰ ক্ষেত্ৰখনত আচলতে অসমীয়া সাংবাদিকতাত সাংবাদিকতাও যে এটা সাহিত্য হ'ব পাৰে সাহিত্য এটা সংবাদো যে সাহিত্যলৈ পৰিৱৰ্তন কৰিব পাৰি সেই কথাটো হোমেন বৰগোহাঁই অসমীয়া সংবাদ জগতখনত শিকাই
গাই থৈ গৈছে আৰু তেওঁ যিটো আধুনিক সাংবাদিকতা সেই সাংবাদিকতা তেওঁ ব্যাটকুটীয়া বুলি আমি ক'ব পাৰোঁ কাৰণ তেওঁ নাগৰিক নীলাচল সূত্ৰধাৰ কিশোৰ এনেকুৱা ধৰণৰ বহু আলোচনী সাতখৰী এনেকুৱা ধৰণৰ আলোচনী তেওঁ সম্পাদনা কৰিছিল এই আৰু সেই সম্পাদনা কৰা আলোচনীবিলাকত আমি দেখিছোঁ যে কিছুমান তেওঁ নতুন নতুন চিন্তা তাত দিয়ে নতুন নতুন বিষয় তাত উত্থাপন কৰে বিশ্ব সাহিত্যৰ যিটো ডাঙৰ যিবিলাক ডাঙৰ সাহিত্য যিবিলাক ডাঙৰ গ্ৰন্থ তেওঁ তাত চমু টোকা লিখে তেনেকুৱা ধৰণৰ মানুহৰ কথা লিখে গতিকে সাংবাদিকতাৰ ক্ষেত্ৰখনত আৰু এটা আপুনি ক'ব লাগিব আজি অসমৰ যিখন সাংবাদিকৰ জগত যিসকলে আজি সংবাদ প্ৰতিষ্ঠান বা সাংবাদিকসকলে আজি অসমৰ নেতৃত্ব লৈ আছে তেওঁলোকৰ কিন্তু অধিকাংশই হোমেন বৰগোহাঁইৰ তত্বাৱধানত বা হোমেন বৰগোহাঁইৰ নেতৃত্বত সাংবাদিকতা আৰম্ভ কৰিছিল আৰু তেওঁকে হয়তো সাংবাদিকতাৰ গুৰু হিচাপে বহুতে পূজা কৰে বা বহুতে মান্য কৰে গতিকে এই সাংবাদিকতাৰ ক্ষেত্ৰখনলৈ তেওঁ অৱদানো অতি স্বাগতম বিৰতিৰ পাছত আৰু আমি শেষ অংশলৈ আহিছো আমি ইতিমধ্যে আজিৰ দিনটোত দুটা গুৰুত্বপূৰ্ণ খবৰ আমি যিহেতু জনাই গলো প্ৰথম খবৰটো আছিল নতুন এছঅপি গতিকে সেই সন্দৰ্ভত আমি আপোনালোকক অৱগত কৰালো কাইলৈৰ পৰা নতুন এছঅপি মতে যিহেতু বিধি থাকিব গতিকে সেইমতে কাইলৈ দিনটোৰ পৰা চলিব আৰু আজি আন এটা দুঃসংবাদ যিটো পুৱাৰ ভাগতে সেই দুঃসংবাদ আহিছিল গতিকে সেই সন্দৰ্ভত আমি সবিস্তাৰে জনালো আৰু এয়া এক অপূৰণীয় ক্ষতি সেই ক্ষতি কেতিয়াও পূৰণ নহয় এটা বৃহৎ শূন্য বহুতে সেই কথাই ক'ব বিচাৰিছে আমি এই মুহূৰ্তত এটা প্ৰতিবেদন আগবঢ়াম যে অনবদ্য বৰঙণিৰে অসমীয়া সাহিত্য জগত সমৃদ্ধ কৰি চিৰবিদায় মাগিলে হোমেন বৰগোহাঁই সাংবাদিকতা গল্প কবিতা